হেল্ল' বন্ধু বান্ধৱীসকল আপোনালোকৰ খবৰ কেনেকুৱা জনাব মই আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ ভিডিঅ' মানে দিনটোৰ ব্যস্ততাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ বহুত ব্য ব্যস্ত হৈ থাকিবলগীয়া হয় যিহেতু ল'ৰা স্কুল হৈ আছে ঘৰৰ কামখিনিতো থাকেই তাকে ভাবিলোঁ ইউটিউব চেনেলটো আছে যেতিয়া অকণমান ভিডিঅ'ই বনাই থওঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ আকৌ নাপাহৰিব ভিডিঅ'টো চাই যাব দেই ও ওলাইছোঁ এতিয়া গীত আৰু মই যিহেতু গৰম বহুত স্কুল মৰ্ণিং সোনকালে হৈ আছে দিছেনে চাৰিটা বজাতে উঠিলোঁ উঠি পেলাই কিন্তু যিহে গৰম নহয় ৰ'দ দেখিছে ইমান সোনকালে ৰ'দ ওলাইয়ে গ'ল আজি বহুতেই গৰম হ'ব চাগে মৰ্ণিং স্কুল হৈ আছে সেইকাৰণে উঠি মেলি ঘৰৰ কাম বন কৰি মেলি পেলাই ল'ৰাক থ'বলৈ যাম আকৌ যিহেতু হাজবেণ্ডৰ ডিউটি থাকে নোৱাৰে থ'ব সেইকাৰণে ময়ে থ'বলৈ যাবলগীয়া হৈ যায় ঘৰৰ কাম বন কৰি এইফালে টিফিন চিফিন বনায় ময়ো চাতে খাই বৈ পেলাই একে ওলাই মেলি আজৰি হৈছোঁ এইফালে কাপোৰ মেলি থজ এখন এইফালে গুচি আহিছোঁ সেইকাৰণে সেয়া দেখিছেনে বতৰ বহুত ধুনীয়া বিশেষকৈ ৰ'দ ওলাইছে বতৰ এতিয়া সেয়া চাওক বতাহো মাৰি আছে আমাৰ ইয়াততো বাৰু ইমান গৰম নালাগে বাগানৰ কাৰণে সেয়া দেখিছেনে সেয়া তাৰপিছত আকৌ অলপ এটা স্কুলে ওলোৱা ৰেডি হৈ গ'ল সেইদিনাখন স্কাউট গাইড আছিলে সেইদিনাখন প্ৰথম তাৰ গ্ৰুপত প্ৰথম দিয়া হৈছে তাৰপিছত সি ওলাই কৰি ৰেডি তাৰপিছত এয়া খাবৰ কাৰণে ৰেডি কৰি দিছোঁ আৰু তাৰপিছত আকৌ স্কুলৰ পৰা এয়া বনাবলৈছিলে প্লেইন এয়া দেউতাকে সিয়ে দুয়োটাই লাগি পেলাই প্লেইন ৰেডি কৰিলে আৰু এয়া লৈ পেলাই যাব সিহঁতৰ এইবিলাক এক্টিভিটিবিলাক দি থাকে স্কুলৰ ফালৰ পৰা মেম বনাবৰ কাৰণে পেলাই লৈ পেলাই সিহঁতে আচলতে প্ৰজেক্ট কৰিব দিয়ে কেন্দ্ৰীয় বিদ্যালয়বিলাকত তেনেকুৱাই প্ৰজেক্টবিলাক বেছিকৈ দিয়া হয় সিহঁতৰ প্ৰজেক্টবিলাক থাকে এক্টিভিটিবিলাক থাকে আৰু সি নোৱাৰে কাৰণে দেউতাকৰ সহায় লৈ পেলাই দেউতাকে সেয়ে দুয়োটাই মেলি পেলাই বনাইছে আৰু এইবিলাক বহুত কষ্ট বনাবৰ কাৰণে বহুত কষ্ট কৰি পেলাই বনাবলগীয়া হয় সেইকাৰণে দুয়োটাই মেলি পেলাই কাটি পেলাই জইন কৰিবৰ কাৰণে বেছি অসুবিধা হয় সিহঁতক দিয়েহে কিন্তু আমি মাক বাপেকবিলাকেই ৰুবলগীয়া হয় বস্তুবিলাক যোগাৰো নাথাকে পঠা পথ চববিলাক বস্তু দৰকাৰী বস্তুবিলাক যোগাৰ কৰি পেলাই বনোৱা হয় আৰু আৰু এইবিলাক বনালে ব্ৰেইনটো এক্টিভিটিৰ কাৰণে দিয়ে ব্ৰেইনটোৱে মাইণ্ডটো ৰিলেক্স হৈ পেলাই এইবিলাক বস্তুৰ লগত লাগি থাকিবৰ কাৰণে মাইণ্ডটো আগবাঢ়িবৰ কাৰণে এইবিলাক বস্তু দিয়া হয় বহুত দিয়ে গৰম বন্ধটো বহুত দিছে এইবিলাক কৰিবৰ কাৰণে চাই যাবচোন দেই এইবিলাক সকলো লৈ মেলি গৈ স্কুল পালোগৈ এয়া স্কুলৰ ফ্ৰণ্টৰখিনি এইফালৰ পৰা যাব নিদিয়ে আৰু গেটৰ ওচৰৰ পৰা মানুহ যাব নিদিয়ে গাৰ্জেন গেটখনৰ ওচৰলৈকে যাব দিয়ে তাৰ ভিতৰলৈ সোমাব নিদিয়ে আৰু এয়া গাৰ্ড থাকে এইফালে সেয়া তাৰপৰা যাব নিদিয়ে আৰু ময়ো ঘূৰি আহিলোঁ আহি পেলাই আকৌ ইভিনিং হ'ল ইভিনিং এয়া মানি প্লেন মোৰ দেখিছেনে সেইফালে এইফালে এইয়া এই ইভিনিং মই আকৌ পিঠাগুড়ি চাউল তিয়াই থৈছিলোঁ পিঠা বনাবৰ কাৰণে ইয়াত পিঠাগুড়ি চাউল মিক্সিতে খুন্দিলোঁ ইয়াৰ খুন্দি পেলাই চালি লৈছোঁ তাৰপিছত আকৌ বজাৰো আছে ওচৰতে বজাৰ হৈ যায় বজাৰখনো কৰিবলৈ যাওঁ আপোনালোকক দেখাম বাৰু এয়া পিঠাগুড়ি খুন্দি ল'লোঁ ইয়াত পিঠা বনাম কেইটামান পিঠা খাবলৈ মন যায় পিঠাগুড়ি মই ভাজি পেলাই থৈও দিওঁ গাখীৰ দি খাওঁ মাজে মাজে পিঠাগুড়ি তেনেকৈ আপোনালোকে খাইনে জনাব আৰু পিঠাও বনালোঁ কেইটামান যিহেতু পিঠা লাডু এইবিলাক মই খাই বহুত ভাল পাওঁ মানুহজনেও ভাল পায় ল'ৰাইও ভাল পায় সেইকাৰণে যেতিয়াই খাব পাৰোঁ তেতিয়াই মই খুন্দি পেলাই বনাবলৈ ট্ৰাই কৰোঁ আৰু লগতে আমাৰ ওচৰত যে বজাৰখন হয় বজাৰখনতো ভাজি পাচলি বজাৰ কৰিবলৈ যাব লাগিব দেখাই থাকিম চাই থাকিব দেই পিঠাগুড়ি খুন্দি পিঠা বনাই ৰেডি কৰিলোঁ আকৌ যিহেতু আবেলি হ'লে বজাৰ চজাৰখিনিৰ লগতে আকৌ সন্ধিয়া হ'লে ল'ৰাক পঢ়াব লাগিব কাম ঢেৰ থাকে এনেই মানুহেভাৱে এনেই থাকোঁ কিন্তু এনেই নাথাকোঁ কামৰ মাজতে ভিডিঅ' কৰিবলগীয়া হয় যিহেতু মই ভিডিঅ'বিলাক ইউটিউব চেনেলটো খুলিছোঁ নিজে ভাল পাওঁ কাৰণেই বস্তুবিলাক সাঁচি ৰাখিবৰ কাৰণেই খুলিছোঁ আৰু মোৰ বহুত মনো আছিলে এটা ইউটিউব চেনেল খুলিম সেইটো মতে খুলিলোঁ আৰু যিবিলাক বস্তু মই কৰোঁ বা মই মোৰ লগত চলি থাকে ঘটি থাকে সেইবিলাক কাম মই অকণমান অকণমান ভিডিঅ' কৰি ৰাখোঁ বোলক বজাৰখনলৈ যাম এতিয়া এই বজাৰ দেখিছেনে ডেইলি বজাৰ বয়ে আমাৰ ঘৰৰ ওচৰত আৰু একদম চব লোকেল বস্তু আনে নিজৰ ঘৰতে যিবিলাক বস্তু পোৱা যায় সেইবিলাক বস্তুৱেই আনে যি বস্তু দেখে চব এইবিলাক ঘৰৰে হয় একো সাৰ সাৰ নিদিয়া গোবৰ সাৰত হোৱা খেতি এইবিলাক আজি মই বহুত বজাৰ কৰিছোঁ চাই যাবচোন দেই কিমান বস্তু বোলে আমাৰ বজাৰত মই ভিডিঅ' বনাইছোঁ হা বা কঁঠাল আগ কি থাকে যেনে ভেন্দি বীজ জলা দাংবডি ভাত কেৰেলা তাৰপিছত আকৌ ঢেকীয়া কঁঠাল মাছকল শুকান মাছ জলকীয়া কঁঠাল গুটি গুটি কচু শাক কল টেঙা এনাৰুচ মাটি কঁঠাল চব আপুনি যিমান দেখিছে ন এইয়া টেঙামৰা আগ জাতিলাও আগ ৰঙালাও আগ যিমান দেখিছে ন ঘৰুৱা বস্তুবিলাক চব নিজে ঘৰতে কৰাইবিলাকে দেখিছেনে তেজপাতৰ পৰা ধৰি টেঙামৰ আগৰ পৰা ধৰি ৰঙালাও আগ দেখিছেনে যিমানবিলাক বস্তু দেখিছে নহয় চব বিশেষকৈ আকৌ মই এইখিনি দেখিছেনে এইখিনি আজি কঁঠাল কিনিলোঁ দাংবডি কিনিলোঁ টিহু কিনিলোঁ বেঙেনা কিনিলোঁ তাৰপিছত কোমোৰা কিনিলোঁ চব এইবিলাক ঘৰৰ কুন্দুলি কিনিছোঁ তাৰপিছত আকৌ জলকীয়া লৈছোঁ তাৰপিছত বিলাহী লৈছোঁ যিমানখিনি এনাৰস লৈছোঁ যিমানখিনি বস্তু দেখিছে যে চব ঘৰৰে হয় ভাবকচোন তেতিয়াহ'লে আৰু দামো বেছি নহয় দহ টকা বিছ টকা কোমোৰাটোত ত্ৰিছ টকা কঁঠালটোত বিছ টকা তাৰপিছত ঘিঁহুত বিছ টকা তাৰপিছত এইবিলাক টাউনত বোলে কিমান দাম বস্তু কুন্দুলীয়া দহ টকা বেঙেনা দহ টকা দহ টকা বিছ টকা ত্ৰিছ টকা সিমানতে সকলোবিলাক বস্তু পায় এইফালে বেঙেনা বিছ টকা দহ টকা এনেকুৱা আৰু কি জানেনে চববিলাক ঘৰতে পোৱা যায় চব ঘৰৰে বস্তু হয় আমি এতিয়া বজাৰত কিনিব গ'লেতো সাৰ দিয়া বস্তুৱেই কিনিবলগীয়া হয় কিন্তু আমি যিখিনি জেগাত আছোঁ চব বস্তি মানুহবিলাক আহে বস্তি মানুহবিলাকে আহি পেলাই ইয়াত বেছি বেছি দাম নলয় বিছ টকা ত্ৰিছ টকাই বেছি আৰু কিমান ধুনীয়া বস্তু আমি খাই আছোঁ ফ্ৰেছ বস্তু চাওকচোন তেতিয়াহ'লে এনেই কিনিব গ'লে কিমান দাম এইটো কঁঠালটোত আপোনালোকে ক'বচোন দেই কমেণ্ট কৰি কিমান লৈছে বাৰু এইবিলাক দেখিছেনে চব ঘৰৰ বস্তু চাই যাবচোন দেই মই আজি ইমানখিনিয়ে বজাৰ কৰিলোঁ দেখিছেনে এইখিনি মই আজি কৰিছোঁ বজাৰ কিমান কমতে লৈছোঁ এইবিলাক এইবিলাক টাউনত কিনিব গ'লেতো দুশ তিনিশ ল'ব বস্তুৰ দাম এয়া বিছ টকা দহ টকাহে তাৰপিছত আবেলি সেইখিনি বজাৰ কৰি আহি লৈ পেলাই ল'ৰা আৰু মই দুয়োটাই খালোঁ এয়া দেখিছেনে ব্ৰেড ডিম বনাই পেলাই ধুনীয়াকৈ বনালোঁ তাৰপিছত খালোঁ চাহ চাহ খাই পেলাই আজৰি হ'লোঁ ল'ৰাক পঢ়াবৰ কাৰণে আকৌ যিহেতু পিছদিনা স্কুল আছে গম পায়নে তাৰপিছত সি পঢ়িবও নব আৰু এতিয়া এয়া ল'ৰাক পঢ়াবলৈ লৈছোঁ তাৰ কিবা ড্ৰয়িঙো কৰিব দিছে হোমৱৰ্ক আছে বহুতখিনি সেইখিনি কৰাব লাগিব এইখন ড্ৰয়িংখিনি নিজে আঁকিছে কালাৰ কৰি আছে ড্ৰয়িংখি বহুত ভাল পায় যিহেতু তাক শুকুৰবাৰে শনিবাৰে দেওবাৰে ড্ৰয়িং ক্লাছত দিয়া হৈছে বাৰু স্কুল থাকিলে অকণ দেৰিকৈ নিয়া হয় ময়ে লৈ যাবলগীয়া হয় সেয়া সি আঁকি আছে মই অকণমান কৰি থলোঁ দেই মনে মনে সি এনেকৈ পঢ়ি থাকিলে ভিডিঅ' ক'লে বহুত অশান্তি পায় মই যিহেতু ময়ে পঢ়াবলৈ লৈছোঁ সেইকাৰণে অকণমান বোলো ভিডিঅ' কৰি পেলাই ৰাখি থৈ দিওঁ এইফালে এইটোহে তাৰপিছত ভাত বনাম আৰু এতিয়া ভাত পানী বনাই খাই বৈ সোনকালে শুব লাগিব আকৌ ৰাতিপুৱা যিহেতু একেখিনি কামেই একেখিনি ব্যস্ততাই স্কুল যোৱা টিফিন বনোৱা অনা নিয়া গোটেইখিনি কাম সেইকাৰণে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই